ভগৱতে বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশ্যন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি কেতু দেৱতাৰ মহাদশাত চন্দ্ৰ দেৱতাৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম কেতু দেৱতাৰ মহাদশা চন্দ্ৰ দেৱতাৰ অন্তৰ্দশা 7 মাহ তাত দীঘলীয়া সময় চলিব কিন্তু তাৰ আগতে যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় বন্ধুসকল চাব যে যেতিয়া আমি দশা অন্তৰ্দশা প্ৰেডিক্ট কৰিম বহুত সহজ নহয় কুস্তিখনত যদিও আমি দেখা পাওঁ যে কেন্দ্ৰত আছে কোণত আছে ভাল ৰিজাল্ট দিব তেনেকুৱাও নহয় বা দুস্থানত আছে বেয়া ৰিজাল্ট দিব তেনেকুৱাও নহয় আমি বহুত বস্তু দিশ চাই ল'ব লাগিব গ্ৰহৰ স্থিতি কেনেকুৱা ক'ৰবাত বিপৰীত ৰাজযোগ বনাই আছে নেকি কুস্তিখনৰ কাৰণে কাৰক নে মাৰক গ্ৰহ দুটা মানে দশাপতি অন্তৰ্দশাপতি তাৰপিছত চাব যে ধৰ্ম কি সেই গ্ৰহ দুটাৰ সহধৰ্মী বিপৰীত ধৰ্মী নে সম্বন্ধী গ্ৰহ তাৰ মাজত আমি চাব লাগিব যদি কাৰক গ্ৰহ বলি নে নিৰ্বলি বা মাৰক গ্ৰহ বলি নে নিৰ্বলি যদি কাৰক গ্ৰহ বলি হয় কুস্তিখনৰ কাৰণে ভাল আৰু মাৰক গ্ৰহ যদি বলি হয় কুস্তিখনৰ কাৰণে বেয়া সেইকাৰণে আমি নৱাংশৰ স্থিতি চাব লাগিব সৎ বল হৰবৰ্গ সুৰস বৰ্গ শয়নাদি অৱস্থা বাল্য অৱস্থা বৃদ্ধ অৱস্থা যিমানবোৰ মানে পচিবিলিটি আছে ইয়াতে এইবোৰ চাব লাগিব যে গ্ৰহ এটা বলি নে নিৰ্বলি সম ৰাশিত আছে নে বিষম ৰাশিত আছে ঠিক আছে স্ত্ৰী ৰাশি ক'ত মানে স্ত্ৰী গ্ৰহ ক'ত আছে পুৰুষ গ্ৰহ ক'ত আছে এটা দীঘলীয়া তালিকা এই দীঘলীয়া তালিকা যেতিয়া এনালাইচিছ কৰিম কাৰণ কি 10 মিনিটত কুস্তি এখন চোৱাটো এইটো সপোনৰ আঁৰৰ কথা বহুত আছে মানুহ দেখা পাইছোঁ যে তেওঁলোকে 5 মিনিট 10 মিনিট চাই গোটেই জীৱন তেওঁলোকে কুস্তিখনৰ কৈ দিব পাৰে তেনে কিন্তু এষ্ট্ৰলজি নহয় এষ্ট্ৰলজি মেথমেটিক্সৰ সম্পূৰ্ণ টাৰ্মছ এণ্ড কণ্ডিশ্যন চাব লাগিব তাৰপিছতহে আমি এটা শুদ্ধ প্ৰেডিকশ্যন দিব পাৰিম তাৰ উপৰিও যদি কাৰক গ্ৰহৰ দশা অন্তৰ্দশা চলি আছে গ্ৰহ বলৱান অৱস্থাটো আছে কিন্তু নৱতৰা চক্ৰত 5, 3, 5, 7 নম্বৰ নক্ষত্ৰত পৰি যায় মানে বিপদ প্ৰত্যয়েৰ বধ নক্ষত্ৰত যদি পৰে তেনেহ'লে তেনে জাতক বা জাতিকাই যিমান দশা ভাল চলিলেও ভাল ৰিজাল্ট নাপায় আৰু জন্ম নক্ষত্ৰৰ সময়তো যদি দশা পৰে তেনেহ'লেও লাগাতকৈ বেছি ষ্ট্ৰাগল হ'ব কাম হ'ব ন ডাউট কিন্তু লাগাতকৈ বেছি ষ্ট্ৰাগল হ'ব আৰু তেনেহ'লে আজি আমি কেতুৰ মহাদশা চন্দ্ৰ দেৱতা অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম চন্দ্ৰ দেৱতা যদি জন্মকুস্তি মানে কি যে জন্মৰ সময়ত জাতক বা জাতিকাৰ পূৰ্ব দিশত যিটো ৰাশি উদিত হৈছিল সেইটোৱে হ'ল জন্মলগ্ন আৰু জন্মলগ্নত যদি চন্দ্ৰ দেৱতা স্বক্ষেত্ৰত থাকে উচ্চ ৰাশিত থাকে লগ্নৰ পৰা কেন্দ্ৰ মানে 1, 4, 7, 10 পাব কেন্দ্ৰ বুলি কয় মই বাৰে বাৰে কৈ থাকোঁ আৰু যে 1, 5, 9 পাব কোণ বুলি কয় ত্ৰিকোণ বুলি কয় কেন্দ্ৰ আৰু কোণত যদি চন্দ্ৰ দেৱতা থাকে বা চন্দ্ৰ দেৱতা যদি 2nd হাউচত থাকে বা 11 হাউচত যদি থাকে তেনেহ'লে আৰু কি শুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে বা শুভ গ্ৰহই যদি চন্দ্ৰক দৃষ্টি দি থাকে তেনেহ'লে অন্তৰ্দশা কালত কি হ'ব জাতকৰ ঘৰ আদি নিৰ্মাণ হ'ব ফ্লেট আদি কিনা যোগ দেখা পায় আৰু ফ্লেট আদি কিনাৰ ফলত তেওঁ লাভৱান হ'ব কৰ্মৰ ক্ষেত্ৰত জাতকে যথেষ্টখিনি উৎসাহ পাব বহুত উৎসাহেৰে কৰ্ম কৰিব আৰু তাৰ ফলত জাতকৰ কৰ্ম বৃদ্ধি হ'ব আৰু জাতকৰ ঘৰত ভাল ভাল কামবিলাক হৈ থাকিব এই অন্তৰ্দশা পিৰিয়ডত আৰু চন্দ্ৰ যদি পূৰ্ণিমাৰ চন্দ্ৰ হয় বহুত বলি চন্দ্ৰ হয় তেনেহ'লে যিটো বিজনেছ কৰে জাতকে তাত লাভৱান হ'ব গাড়ী মটৰ ভৱন গাড়ী আদিৰ ক্ষেত্ৰতো জাতকে পূৰ্ণ লাভৱান হ'ব আৰু জাতকৰ ঘৰত ভাল কাম পুণ্য কাম আদি অনুষ্ঠিত হ'ব আৰু মনত দেখিব যে চন্দ্ৰ যদি ক্ষীণ হয় কেতিয়া হ'ব শুক্লা অষ্টমীৰ পৰা কৃষ্ণ অষ্টমীলৈকে চন্দ্ৰ পাপী চন্দ্ৰ হ'ব চন্দ্ৰ যদি দুৰ্বল হয় ঠিক আছে চন্দ্ৰ যদি নীচ হয় আৰু লগ্নৰ পৰা যদি 6, 8 আৰু 12 হাউচত যদি থাকে ঠিক আছে 6, 8 আৰু 12 হাউচত যদি থাকে
তেনেহ'লে কি হ'ব অন্তৰ্দশা কালত তেওঁৰ দেউতাকৰ লগত বা মাকৰ কিবা দুঃসংবাদ পাব, মৃত্যুৰ সংবাদো পোৱা দেখা পোৱা যায়। ব্যৱসায়ৰ ক্ষেত্ৰত বাধা বিঘিনি আহিব, ব্যৱসায় ধ্বংস হোৱাও দেখা পোৱা যায়। জাতকৰ যিমান সুখ আগতে সুখ কৰিছিল সেই সুখৰ পৰা বঞ্চিত হ'ব লাগে আৰু প্ৰায় অশুভ ফল কিছু জাতকে পাই থাকিব কেতিয়া কেতুৰ মহাদশাত চন্দ্ৰৰ অন্তৰ্দশাত। আৰু দশানাথ কেতুৰ পৰা যদি চন্দ্ৰ দেৱতা কেন্দ্ৰত থাকে বা কোণত থাকে বা 11 হাউচত যদি থাকে, ঠিক আছে, অন্তৰ্দশা পিৰিয়ডত কি হ'ব, তেনে জাতক বা জাতিকাৰ আত্মীয় আৰু বন্ধুৰ সহযোগত যথেষ্টখিনি আনন্দ লাভ কৰিবলৈ সক্ষম হ'ব, প্ৰফিটেবল হ'ব, জাতক বা জাতিকা এডভান্টেজ পাব। আৰু অন্তৰ্দশাৰ শেষৰ ফালে কি হ'ব, জাতকৰ সাধাৰণতে কি হয়, বিদেশত যদি থাকে বা ভ্ৰমণ আদিৰ ক্ষেত্ৰত যদি বিদেশত থাকে তেতিয়াহ'লে বা ভ্ৰমণ আদিৰ ক্ষেত্ৰত জাতকৰ প্ৰব্লেম আহিব, ডিছএডভান্টেজ পাব আৰু চৰকাৰৰ পৰা তেনে জাতক বা জাতিকাই শেষৰ ফালে কেতুৰ মহাদশা চন্দ্ৰ অন্তৰ্দশাৰ শেষৰ ফালে কি হ'ব যে চৰকাৰৰ পৰা নিৰ্যাতিত হোৱাও দেখা পোৱা যায়। আৰু দশানাথ কেতুৰ পৰা যদি চন্দ্ৰ দেৱতা ষষ্ঠ 6th হাউচ 8 হাউচ আৰু 12 হাউচত যদি থাকে আৰু যদি তাত দুৰ্বল অৱস্থাত যদি থাকে, ঠিক আছে, তেনেহ'লে তেনে জাতক বা জাতিকাৰ ঘৰৰ আত্মীয় স্বজনৰ মৃত্যু আদি হোৱা দেখা পোৱা যায়, আত্মীয় স্বজনৰ হানি হয়, ভায়েক ভনীয়েকৰ পৰা তেওঁ কষ্ট পায়, ভায়েক ভনীয়েকেও কষ্ট পাব আৰু বহুত প্ৰকাৰৰ ক্ষতি তেওঁৰ জীৱনত অহা দেখা পোৱা যায়। আৰু চন্দ্ৰ যদি নিজে 2nd লৰ্ড বা 7 লৰ্ড যদি হয়, ঠিক আছে, তেনেহ'লে তেনে জাতকৰ কেতুৰ অন্তৰ্দশাত কেতুৰ মহাদশাত চন্দ্ৰৰ অন্তৰ্দশাত অপমৃত্যুৰ আশংকা থাকে। সেইকাৰণে সেইখিনি সময়ত সাৱধান হোৱা ভাল। চাওক, আজি আমি কেতুৰ মহাদশাত চন্দ্ৰ দেৱতা অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিলোঁ। মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু আপোনালোকে এই ফৰ্মুলাবোৰ আপোনালোকে কুস্তিত লগাব, চব তাৰ পৰা ভাল ৰিজাল্ট পাব। ধন্যবাদ।